Good morning. আমি বজাৰ পালোহি আৰু ইমান যাম আজি বিহুৰ লাহ কাৰণে মানুহবোৰে পূৰা বজাৰ কৰিব আহিছে সেইকাৰণে বজাৰত পূৰা ভিৰ এতিয়া আমি যামতে লাহে লাহে কৰি এনেকৈ বজাৰ পালোহি আৰু ইফালে ইমান ধুনীয়া ধুনীয়া পৰ্দা বিচাৰিছে আৰু ইফালে ফুল টাব বেছি আছে ইফালে বাঁহৰ বস্তু বেছি আছে এনেকৈ আমি লাহে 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 কৰি আমি যি বস্তু কিনিব আহিছোঁ সেই বস্তুৰ ঠাই পালোহি আৰু আমি বজাৰ কৰাত লাগি গ'লোঁ এনেকৈ বজাৰ কৰিলোঁ ইফালে আমি বৰা চাউল দেখিলোঁ বৰা চাউল ল'লোঁ জহা চাউল আৰু জহা বৰা লৈ বিহুৰ পিঠা বনাবৰ কাৰণে কাৰণ আমাৰ মাঘৰ বিহু আহি পেলাই আমাৰ অসমীয়াৰ মাঘৰ বিহু ইফালে গাহৰিৰ দোকান লাগি আছে যিহেতু আজি আমি বৃহস্পতিবাৰ সেইকাৰণে গাহৰি নেখাওঁ সেইকাৰণে গাহৰি নলাওঁ সেইবাবে গাহৰি দোকান এনেকৈ টেৰা বেৰা কৰি আমি পাৰ হ'লোঁ ইফালে অযোধ্যাৰ কিবা মন্দিৰ বনাই বেছি আছে এইটোও নল'লোঁ কাৰণ আমাৰ ঘৰত ৰুমত থ'বলৈ জেগা নাই বজাৰতো ইমান গান চলি আছে সেইবাবে চাউণ্ডটো মিউট কৰিলোঁ আৰু এইটো কি বস্তু ইমান দাম কৈছে সেইবাবে ষ্টিক লৈ এনেকৈ আগবাঢ়ি নাৰিকল দশ টকা তিনটাত বিশ টকা নহ'ব হা এটা দশ টকা ইমান সৰু ল'বি নেকি হা তিনটা দিয়ক বিশ টকা হা এটা ল'ম না দুটা দুটা এই দুটা ঠিকে হ'ব না দুটা লওঁ ঠিকে হ'ব এই দুটা আলু লৈছোঁ আলু অঁ লৈ লওঁ আৰু গুড়বিলাক কেনেকে ঐ এইটো আলু মোৰ খাব নাজানো নহয় তিনটা এক কেজি হৈ গ'ল আৰু এইটো হা গুড় কিমান দিছে নকমাই নেকি কিমান কিলো কমাই লওঁ তাকে অলপ কমাই লওঁ কিমান ল'বি হা কিমান ল'বি বজাৰ
বজাৰ কৰা শেষ এতিয়া লাষ্টত এইটো মুড়ি দোকান বহি আছিল মুড়ি এক কেজি লয় কাঢ়ি দিলোঁ আৰু মই খোজকাঢ়ি খোজকাঢ়ি আগবাঢ়ি আহিলোঁ এতিয়া মানুহজনে পিছে পিছে স্কুটি লৈ আহিছে আৰু আমাৰ বজাৰ কৰা শেষ এতিয়া বজাৰৰ পৰা আমি ওলালোঁ ঘৰলৈ যাব তেল খতম হ'ল সেইবাবে পেট্ৰল পাম্পত অলপমান তেল ভৰালোঁ এই পেট্ৰল পাম্পটো ফুলবিলাক চাই খুবেই ভাল লাগে এনেকৈ আমাৰ আজি বজাৰ শেষ হ'ল আৰু আমি আজি গৈছিলোঁ বেলতলা বজাৰত আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তো আজিলৈ ইমানতে ভিডিঅ'টো সামৰিছোঁ বাই বাই।